Namaskar, Kuprabhat, good morning, Sastriakal. Apnalaka saya saya amar ei betikrom YouTube channel Bindas Bindu. Aji eta etu bishesh video mane etu mane koneu jen beshi dekhwa boli ba enuka jatiya montobbo nokore. Asolte apnalaka jane ei kedin bibhinno dhoronor sangbad madhyamot pai ase je ahomot gunotkhap choli ase. এতিয়া দ্বিতীয় পৰ্যায়ৰ গুৰুত্বখাপ চলি আছে তাৰ ভিতৰত বৰপেটা জিলাও এই দ্বিতীয় পৰ্যায়ৰ ভিতৰত মানে অন্তৰ্ভুক্ত হৈছে আৰু আজি দ্বিতীয় পৰ্যায়ৰ গুৰুত্বখবৰ আজি শেষৰটো দিন গতিকে আজি শেষৰটো দিনত আমাৰ বিদ্যালয়ৰ প্ৰতিমূল্যায়ন হ'ব গতিকে তাৰে সন্মান দেখুৱাবৰ চেষ্টা কৰিম বেছে মানে দিনটো বেছি থাকিম তথাপিতো তাৰে সুৰুঙ্গা উলিয়াই কিছুমান কথা দেখুৱাবৰ চেষ্টা কৰিম আৰু এটো বহুত কথা বা ভিতৰৰ কথাখিনি গোপনীয়তাৰ খাতিৰত দেখুৱাব নোৱাৰিম বা ব্যস্ততাও থাকিব তথাপিতো যদি যি দুই এটা মুহূৰ্তৰ পৰা ধৰি ৰাখিবলৈ চেষ্টা কৰিম আশা কৰোঁ আপোনালোকে ভাল পাব আৰু এয়া আহি আছো বৰপেটা জিলাৰ বন্দিয়াৰ পৰা এয়া পিলপিলিত এয়া চাই লওক পিলপিলিত আহি আছো এই দলংখন প্ৰায় ভাঙি গৈছে এয়া বন্দিয়াৰ পৰা ডিগিৰ পামলৈ যোৱা এইটো ৰাস্তা আৰু এই ডিঘিৰ পামলৈ যোৱা ৰাস্তাতে এইখন প্ৰথম দলং তাকো কাঠৰ দলং আমি যে সেই সৰুতে পঢ়িছিলোঁ যে শৰাইঘাটৰ বৃহৎ দলং কাঠৰ পিঠিত থকা দলং আৰু এই দলংখনৰ অৱস্থা ইমান শোচনীয় খুবেই ভয় লগা ক'ব গ'লে হাড়ৰ মাজত জীৱটোলৈ আহি আছোঁ আৰু কি কৰিব উপায়টো নাই নতুনকৈ দলং বনাই আছে কিন্তু এই নতুন দলঙৰ ফুটা ফুটাহে দেখা পাই আছো ইমান দলংখন হয়তো হোৱাই নাই হয়তো কিবা কাৰিকৰী বৃষ্টি নাই বা তেনেকুৱা কিছু কথা আছে চাগে তথাপিতো দলংখন সোনকালে হৈ থওক আৰু এয়া মন্দিৰৰ পৰা ডিগ্ৰী পাবলৈ যোৱা আমাৰ স্কুলৰ এয়া পথ একেবাৰে বেয়া অৱস্থা পথটোৰ শুনি আছো এইটো ঠিক কৰা হ'ব সোনকালে কিন্তু কিমান সোনকালে হয় নাজানো গতিকে ব'লক এতিয়া ডাইৰেক্ট স্কুললৈ স্কুললৈ যোৱাৰ আগতে আমি এই দৈনিক অহা যোৱা কৰা পথটোৰ কিছু পৰিৱেশ পৰিস্থিতিটো দেখুৱাই লৈছোঁ আমাৰ ৰাস্তা ঘাট কেনেকুৱা আমি কেনেকৈ অহা যোৱা কৰোঁ আৰু এই যে দেখিছে ইয়াৰ ৰাস্তাৰ দুয়োকাষে এনেকৈ খেৰ আৰু ধান মেলি দিছে এয়া মানে যোৱা দুমাহ ধৰি যে বৰষুণ দিছে এই অঞ্চলৰ মানুহে বড়ো খেতি কৰে বড়ো খেতিৰ কাৰণে বৰষুণৰ বাবে পানীৰ বাবে কাটিব লগা হৈছে কটা কষ্ট হৈছে সেইবাবে আৰু শুকাবও যিহেতু ঠাই নাই বৰষুণ আছে এনেকৈ দলঙে বাটে ঘাটে এনেকৈ মেলি দিছে ইয়াত আপোনালোকে দেখিছে ধান খেৰ মেলি দিছে এনেকৈ আৰু এনেকুৱা পৰিৱেশৰ মাজেৰে আমি দৈনিক অহা যোৱা কৰোঁ আৰু আমাৰতো কিছু ক্ষেত্ৰত ভালেই কিন্তু বহুতে নাৱেদি হওক মেচিন নাৱেৰে হওক নদী পাৰ হৈ 40-45 মিনিট বা 1 ঘণ্টা বা তাৰে পিছতো বোকা পানী গছকি যাব লাগে বহুতে আকৌ পাহাৰ চাহাৰ বগাই যাব লাগে সিমানখিনি কষ্ট হয় আমাৰ তথাপিতো আহি থাকোঁ দিয়ক উপায়টো নাই আৰু এয়া পাই গ'লোঁ দিয়ক আহি স্কুল আৰু এয়া পাই গ'লেও আমাৰ বিদ্যালয় এইখনে দিয়ক আমাৰ বিদ্যালয় মানে 2016 চনত নিয়মীয়া শিক্ষক হিচাপে এইখনত যোগদান কৰিছিলোঁ সেইটো ৰান্ধনীঘৰ এইখন আমাৰ বিদ্যালয় গুণোৎসম অসম চৰকাৰৰ এটি বিনম্ৰ প্ৰয়াস বিদ্যালয়ৰ নাম 1889 মৰিপাম নেহেৰু প্ৰাথমিক বিদ্যালয় 1984 চনত স্থাপিত জিলা বৰপেটা অসম শিক্ষাখণ্ড মন্দিয়া আৰু মণ্ডল সমান কেন্দ্ৰ হ'ল ডিঘিৰপাম গতিকে এই বিদ্যালয়খন দেখুৱালোঁ অকণমান দেখুৱাবৰ চেষ্টা কৰিছোঁ যিহেতু এতিয়াও মানে আমাৰ পৰীক্ষা আৰম্ভ হ'বলৈ বহুত বাকী আছে আৰু এয়া ল'ৰা ছোৱালীয়ে চাফা কৰ্ম কৰি আছে আগতে আমি যেনেকৈ কৰিছিলোঁ স্কুলত থাকোঁতে তাৰপিছত চাফাৰ পিছত হাতটোত ধুৱে এইবাৰ মানে কি প্ৰাৰ্থনা অৰ্থাৎ প্ৰাতঃ সভা বা ইংৰাজীত মৰ্ণিং এছেম্বলি আৰম্ভ হ'ব তাৰে পিছত পৰীক্ষাসমূহ আৰম্ভ হ'ব সেইখনে আমাৰ বিদ্যালয় এইটো হ'ল প্ৰথম শ্ৰেণীৰ কথা মানে কি আৰু এনেই বাৰু মানে বেলেগ বেলেগ কথা নাই আমি এনেকৈ পাৰ্টিশ্যন দি এনেকৈ বনাই লৈছোঁ আমাৰ প্ৰধান শিক্ষক মিলি এনেকৈ আৰু এইবিলাক দেখিছে নতুন মানে শিক্ষানীতি অনুসৰি মানে ল'ৰা ছোৱালীৰ মানে মানে শিক্ষণ প্ৰক্ৰিয়াটো যাতে আগ্ৰহী কৰি তুলিব পাৰোঁ ফলদায়ক বা একেবাৰে আনন্দপূৰ্ণ কৰি তুলিব পাৰোঁ সেইকাৰণে এইবিলাক বেৰেচেৰে এনেকৈ মানে TLMখিনি এনেকৈ প্ৰস্তুত কৰি লোৱা হৈছে আকৌ এইটো দ্বিতীয় ৰুম এই দ্বিতীয় শ্ৰেণী এনেকৈ ইয়াতো দেৱালীখন কৰা হৈছে তাৰপিছত এইটো হৈছে তৃতীয় ৰুম এইটো এয়া ইয়াত সকলোতে দেখা পাই আছে আৰু এয়া বহিমূল্যকৰ কাৰণে আমি এইবিলাক আজি আমাৰ মানে যিখিনি
এখন বিদ্যালয়ের হিসাব পাতি নথ্য বা তথ্য পাতি থাকে সেইখিনি আমি যোগাড় করে থাকি স্বমূল্যায়নের যিখিনি যোগাড় আছে সেইখিনি আর এয়া বহিমূল্যায়ক বা লগত যি দুই এজন শিক্ষক আছে আদরিবদর এ আমার বাবে আমার ফলার পরা এখন এখনই ফুলাম গামোচা যোগাড় করা হয়েছে আর এটি হল চতুর্থ শ্রেণীর কথা এইটো এইখিনি এনেক আমি মানে কইছোঁ যে আমার স্কুল বিল্ডিংৰ সংখ্যাটো কম দুটাই তাৰে মাজত আমি এনেকৈ পাতিছোঁ দিয়ে চতুৰ্থ এইটো ফাইভ বনাই লৈছোঁ আৰু এয়া নতুনকৈ চৰকাৰৰ ফালৰ তৰফৰ পৰা খোৱা পানীৰ যোগান এয়া মটৰ আছে অৰ্থাৎ ৰানিং ৱাটাৰ আছে স্কুল বিদ্যালয়তো গতিকে সকলোখিনি সুবিধাই আছে প্ৰায়খিনি সুবিধাই আছে গতিকে নিশ্চিতভাৱে আপোনালোকক আপোনালোকৰ সন্তানক চৰকাৰী বিদ্যালয়ত নাম ভৰ্তি কৰাব পাৰে তাৰ বাবে আৰু যিমানখিনি ইয়াৰ কিবা দোষ গুণ আছে আমাৰ বিদ্যালয়সমূহৰ বা ব্যৱস্থাটোৰ তাৰ বাবে এই অসম চৰকাৰে গুণোৎসৱ আয়োজন কৰিছে গুণোৎসৱ আয়োজন কৰিছে এই গুণোৎসৱৰ পিছত হয়তো ভাবিছোঁ এটা ইতিবাচক ফলাফল এটা ইতিবাচক সঁহাৰি জনাব অসম চৰকাৰে বিদ্যালয়সমূহৰ প্ৰতি সেয়াহে আশা ৰাখিছোঁ আপোনালোকেও জানে যে এই মানে তৃতীয় তিনিটা পৰ্যায়ত গুণোৎসৱ হ'ব তিনিটা পৰ্যায়ৰ গুণোৎসৱত প্ৰায় চিয়াল্লিছ হাজাৰৰো ওপৰত মানে নিম্ন প্ৰাথমিক উচ্চ প্ৰাথমিক আৰু হাইস্কুলক সামৰি ল'ব সামৰি লৈ এই তিনিটা পৰ্যায়ৰ গুণোৎসৱ অনুষ্ঠিত হ'ব গতিকে আমি সকলো আশাবাদী কিয়নো আশা আছে বাবেই পৃথিৱীখন ইমান ধুনীয়া মানুহ সদায় মানে কি আশাবাদী হ'ব লাগে ধনাত্মক চিন্তাৰে চিন্তিত এজন ব্যক্তি হ'ব লাগে তেতিয়াহ'লে পৃথিৱীখন যিকোনো কাম সহজ হৈ পাৰে গতিকে আৰু কিমান আৰু আমি নিগেটিভ চিন্তা কৰি থাকিম কিমান আৰু ঋণাত্মক চিন্তাবোৰ কৰি থাকিম গতিকে ধনাত্মক চিন্তা কৰিলেহে হয়তো সমাজখন কিবা এটা পৰিৱৰ্তন হ'ব তাকে আশা ৰাখিছোঁ তাকে আৰু যিমান যি হ'লেও আশাটো সদায় মনত পুহি ৰাখিছোঁ দিয়ক আৰু এইফালে আমাৰ ছাত্ৰছাত্ৰী চাফাই চলি আছে আৰু তাৰ মাজতে আমাৰ বহিমূল্যায়ক সন্মানীয় শিক্ষকগৰাকী আহি পাইছে গতিকে এতিয়া প্ৰাৰ্থনা আৰম্ভ হ'ব এয়া প্ৰাতঃসভা বা মৰ্ণিং এছেম্বলি প্ৰথমে ধ্যানেৰে আৰম্ভ হয় ধ্যান ব্যায়াম তাৰে পিছত হয় জাতীয় সংগীত গোৱা হয় শিক্ষক ছাত্ৰ ছাত্ৰী সমন্বিতে তাৰে পিছত কুইজ সাঁথৰ এইবিলাক মহৎলোকৰ বাণী এইবিলাক সকলোখিনি কথা হয় ইয়াৰ পিছত হ'ব ল'ৰা ছোৱালীৰ পৰীক্ষা আৰম্ভ হ'ব গতিকে এইখিনি একো দেখিব নোৱাৰিম শেষত লগ পাই আছোঁ এয়া দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱৰ শেষৰ দিনা আমাৰ শেষৰ পৰ্যায়ৰ কাম শেষ মানে পেকেটিং চলি আছে এয়া আমাৰ সন্মানীয় চি আৰ চি চি মহোদয় আৰু এয়া আমাৰ মোৰ বিদ্যালয়ৰ প্ৰধান শিক্ষক আৰু এয়া আমাৰ সন্মানীয় বহিমূল্যায়ক ভাগ্যজ্যোতি নাথ ছাৰ বৰনগৰ কলেজৰ গণিত বিভাগৰ প্ৰবক্তা ছাৰে খুব সুন্দৰভাৱে সহযোগিতা আগবঢ়াইছে গতিকে এই আমাৰ স্কুলৰ তৰফৰ পৰা ছাৰক আন্তৰিক শ্ৰদ্ধা কৃতজ্ঞতা আৰু ধন্যবাদ জনাইছোঁ জানো এটা ধন্যবাদেৰে সকলো শেষ কৰিব নোৱাৰি তথাপিতো পুনৰবাৰ এই ভিডিঅ'ৰ জৰিয়তে তেওঁলোকক ধন্যবাদ জনাইছোঁ আৰু এয়া চি আৰ চি চি মহোদয় আমাৰ সমল কেন্দ্ৰ ডিগ্ৰী বামৰ চি আৰ চি চি গতিকে আৰু ইয়াৰ এইখিনি গোটেইখিনি পেকেটিং কৰাৰ পিছত আমাৰ বিদ্যালয়ৰে এজন প্ৰধান শিক্ষকে গোটেই মানে পেকেটটো নি আমাৰ যিটো ব্লক আছে মন্দিয়া ব্লক মন্দিয়া শিক্ষাখণ্ডত জমা দিব গতিকে আমাৰ দ্বিতীয় পৰ্যায়ৰ গুণোৎসৱ শেষ হ'ল ভিডিঅ'টো পৰে মানে তৃতীয় পৰ্যায় পাব গতিকে আপোনালোকৰো তৃতীয় পৰ্যায়ৰ গুণোৎসৱ ভালে কুশলে পাৰ হওক সকলো ভালে থাকক ধন্যবাদ।